মূল ঘটনালৈ যোৱাৰ পূৰ্বে এজন এডিটৰ ইন চিফলৈ মন কৰিলে। নিজে এটা পৰ্টেল খুলি এডিটৰ ইন চিফ এজন মুস্তাফা কামাল ৰাজ্যৰ কথাটো বাদেই দিলে। দেখৰ খবৰ দিয়ে এজন মুস্তাফা কামালৰ পৰ্টেল। মুস্তাফাৰ ভায়েক মুজাতিক আহমেদ ককায়েক মুস্তাফা পৰ্টেলটোৰ এগৰাকী আকৌ ডাঙৰ সাংবাদিক। কিন্তু দুই ভাতৃৰ দালালি এতিয়া লজ্জানত কৰিছে নগাঁওবাসী। অক্টোবৰৰ বাৰ তাৰিখ কচুৱা তিনিআলিত সংঘটিত হৈছিল এক পথ দুৰ্ঘটনা। এলটৰ খুন্দাত গুৰুতৰভাৱে আহত হৈছিল চামু দেৱনাথ। চামুক ভৰ্তি কৰোৱা হৈছিল হাস্পতাল, কিন্তু হাস্পতালতে শেষ নিশ্বাস ত্যাগ কৰে চামু দেৱনাথ। ইয়াৰ পাছতে পৰ্টেলৰ এডিটৰ ইন চিফ মুস্তাফা কামাল আৰু ভাতৃ মুজাতিক আহমেদে আৰম্ভ কৰি দিয়ে দালালি। চামু দেৱনাথক খুন্দিও আব্দুল হাছিমৰ পৰিয়ালৰ পৰা ধন দাবী কৰে দুই ভাতৃ। নগাঁৱৰ এছ পি, চাৰ্কল অফিচাৰ আৰু কচুৱাৰ অচিক মেনেজ কৰি দিব বোলে দুই ভাতৃ। মুস্তাফাক লাগে 80 লাখ টকা। নগাঁৱৰ জিলা প্ৰশাসন মুস্তাফাৰ হাতৰ মুঠি। যিহেতু এটা পৰ্টেলৰ এডিটৰ ইন চিফ, গতিকে মুস্তাফাৰ পকেটত থকাটো সকলো স্বাভাৱিক কথা। আৰক্ষীৰ পৰা জিলাখনৰ ডাঙৰ ডাঙৰ আমোলাই সমীহ কৰি চলে এই দুই সাংবাদিক ভাতৃ। শেষে অভিযুক্ত আব্দুল হাছিমৰ পৰিয়াল 80 লাখ টকা তুলি দিয়ে এডিটৰ ইন চিফ মুস্তাফা কামাল। কিন্তু মুস্তাফাই ধন নিদিলে কাকো, এডিটৰ ইন চিফে মাৰি দিলে সমুদায় ধন। এই মুজাক্কিৰ আছে যে, মুজাক্কিৰে মোক লৈ পেলাই তাৰ ঘৰত গৈছিলোঁ। আমি যোৱাৰ পাছত সি কৈছে যে আপুনি চিন্তা নকৰিব, আপুনি আহক মামা, 1.5 লাখ টকা লাগিব। 1.5 লাখ টকা হ'লে এইবিলাক কেচ কি কৰে ঘূৰিব, অফিচ চাৰক দিব 50, এফ চি চাৰে 50 ল'ব, আৰু এজন মানে চি আই চাৰ এজন আছে তাক দিব 50। হ্যাঁ, এনেকুৱা কৰি পেলাই মোৰ পৰা টকা লৈছে 1.5 লাখ। আৰু পাছত লৈছে এইবিলাক বাকী কি কৰিছে না কৰিছে এইবিলাকৰ আছে 1 লাখ, মুঠ মাত 2.5 লাখ টকা গৈছে মোৰ। দিয়া নাই যদি তেনেহ'লে এতিয়া কি উপায়টো হ'ব আমাৰ? এইটো উপায়টোৰ কাৰণে আমি কেছটো কৰিছোঁ। কি ৰিপৰ্টাৰ হয় মানে আলডাঙনি এই ৰাঙলু বস্তি ঘৰ, মুজাক্কৰ ভাই হ'ল মুস্তফা কামাল চলচলি ঘৰ। টকা মানে 1.5 লাখ গৈছে মুস্তফাৰ হাতত, 1 লাখ টকা আছে মুজাক্কিৰ হাতত। এতিয়া আপুনি কি থানা আৰ্চলি লৈছোঁ, মানে আমাৰ কি উপায় হ'ব এইটো মানে ছাৰে কি কৰে কৰি বিচাৰ লাগে। এজাৰ দিছোঁ আমি মুজাক্কিৰ নামত আৰু মুস্তফা নামত। 12 তাৰিখে হৈছে, উপায়ন্তৰ হৈ আব্দুল হাছিমে কচুৱা থানাত গোচৰ তৰিছে এই দুই দালাল সাংবাদিকৰ বিৰুদ্ধে। নগাঁৱৰ সাংবাদিক মহলৰ অভিযোগ মতে জিলাখনৰ আৰক্ষী আৰু আয়ুক্তৰ নামত মুস্তাফা কামালে দালালি কৰি আহিছে বিভিন্ন সময়ত। মুস্তাফা কামাল আৰু মুজাতিক আহমেদ শীঘ্ৰে গ্ৰেপ্তাৰ কৰি অন্ত পেলাওক এই দালালি সাংবাদিকতা। Bureau Report, NB News.